শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ প্ৰতীক দাস নামৰ 20 বছৰীয়া যুৱক আৰু তেওঁৰ 4 সহযোগীয়ে ইম্প্ৰেছন ফৰ ইউথ এণ্ড পলিউচন ফ্ৰী ইণ্ডিয়া এই মহৎ উদ্দেশ্যলৈ যোৱা ফেব্ৰুৱাৰী মাহৰ 6 তাৰিখে বৰপেটাৰ পৰা চাইকেলেৰে যাত্ৰা আৰম্ভ কৰে। চাইকেলেৰে 21 দিনত এই 5 জনীয়া যুৱকৰ দলটোৱে শিলিগুৰি হৈ নেপাল, ভূটান, দাৰ্জিলিং আদি 1200-1300 কিলোমিটাৰ পথ অতিক্ৰম কৰি 21 দিনত ঘৰলৈ উভতে। 20 বছৰীয়া এইজন যুৱকে 21 দিনত চাইকেলেৰে নেপাল, ভূটান আৰু দাৰ্জিলিং আদি ভ্ৰমণ কৰি নিজা ঘৰ ঢেকিয়াজুলিলৈ উভতা সময়ত আজি যুৱকজনে খাৰুপেটীয়া নগৰত উপস্থিত হয়। যুৱকজনে বাইকৰ সলনি চাইকেল চলাবলৈ আহ্বান জনায়। চাইকেল চলালে শৰীৰ সুস্থ হৈ থকাৰ লগতে পৰিৱেশ প্ৰদূষণ মুক্ত হয় বুলি কয় প্ৰতীক দাসে। আচ্ছা, কি উদ্দেশ্যে আপুনি জানি তুলাইছে? আমাৰ উদ্দেশ্য আছিলে ইম্প্ৰেছন ফৰ ইউথ এণ্ড পলিউচন ফ্ৰী ইণ্ডিয়া। তাৰমানে বৰ্তমান সময়ত দেখা যায় যে আমাৰ নিচিনা ল'ৰা ছোৱালীবোৰে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী দিয়াৰ পিছত মা দেউতাকৰ ওচৰত বাইকৰ কাৰণে দাবী কৰে আৰু বহুতো গাৰ্জিয়ান এনেকুৱা আছে, আৰ্থিক অৱস্থা বেয়া হোৱাৰ কাৰণে ল'ৰা ছোৱালীক বাইক কিনি দিব নোৱাৰে আৰু নিউজত বা পেপাৰত আমি চাবলৈ পাওঁ যে বাইক কিনি নিদিয়াৰ ফলত বহুত মানে ল'ৰা ছোৱালীয়ে ছুইচাইড কৰে। তো এই বস্তুটো বেয়া আৰু মোৰ উদ্দেশ্য এইটোৱে যে আমি মই যদি সেইটো সমবয়সী ল'ৰা হৈ 1200-1300 কিলোমিটাৰ যদি চাইকেল চলাব পাৰিছোঁ তেনেহ'লে মোৰ নিচিনা ভাইটিসকলেও চাইকেল লৈ কিনে কলেজত বা মাৰ্কেটলৈকে ঘূৰিব পাৰিব, এইটোৱে মানে মোৰ উদ্দেশ্য। আৰু চাইকেল চলালে দেহ ভাল থাকিব, পৰিৱেশো ভাল থাকিব। ঠিক আছে, মোৰ নাম শ্ৰী প্ৰতীক দাস। আচ্ছা, ক'ৰ পৰা আহি আছে? মই বৰপেটাৰ পৰা ৰাইড ষ্টাৰ্ট কৰিছিলোঁ। আমি বৰপেটাৰ পৰা মোৰ লগত আৰু 4 জন গৈছিলে। আমি বৰপেটাৰ পৰা শিলিগুৰি আৰু নেপাল, ভূটান, দাৰ্জিলিং হৈ কিনে বৰপেটালৈকে আহিছোঁ। মই কালি বৰপেটাৰ পৰা মংগলদৈ খাৰপেটীয়া হৈ আজি মই ঢেকিয়াজুলিলৈকে গৈ আছোঁ। কোনদিনাখন ওলাইছে আপুনি? আমি ওলাইছিলোঁ 6 ফেব্ৰুৱাৰী। আজি এতিয়া ক'লৈ যাব? আজি মই মংগলদৈৰ পৰা ওলাইছোঁ, ঢেকিয়াজুলিলৈকে যাম। এতিয়া আপুনি যে ৰাস্তা যে আহিলে, খোৱা খৰ্চ কিবা কিবি এইবিলাক কোনে দিছে? এনে নিজৰ পাৰ্চনেলি খৰ্চা আৰু শিলিগুৰি, কোচবিহাৰ এনেকুৱা ঠাইৰ পৰা আমাক বহুতো ক্লাবৰ পৰা হেল্প কৰিছে। বাকী কেইজন ক'ত গৈছে? সিহঁতৰ ঘৰ বৰপেটা, সিহঁতে বৰপেটাতে আছে। ভূটানো গৈছিল নহয়? কি কৈছে? ভূটানত গৈছিল? ভূটান, নেপালত গৈছিল? নেপাল, ভূটান, দাৰ্জিলিং। কেইদিনৰ প্ৰগ্ৰাম আছিল আপোনাৰ? আমাৰ টাৰ্গেট আছিলে 20-25 দিন আৰু 20-25 দিনৰ ভিতৰত কমপ্লিট হৈ যাব। হ'ব, চাইকেলেৰে? টোটেলি চাইকেল দিয়ে। কিমান কিলোমিটাৰ হৈছে? আমাৰ টোটেল 1200-1300 কিলোমিটাৰ টোটেল হৈছে। কেইদিন লাগিছে? আজি 21 দিন হ'ল। 21 দিন ক'ত গৈ শেষ হ'ব? এইটো ঢেকিয়াজুলিলৈকে গৈ শেষ হ'ব। ঢেকিয়াজুলি 3টা কান্ট্ৰি হৈছে? অঁ, নেপাল আৰু ভূটান। নেপাল, ভূটান 2টা কান্ট্ৰি গৈছোঁ আৰু দাৰ্জিলিং গৈছোঁ। আপোনাৰ বয়স কিমান হৈছে? মোৰ বয়স 20 বছৰ। আপোনাৰ ঘৰটো ক'ত? মোৰ ঘৰ ঢেকিয়াজুলি মনোজিত। দৰঙৰ পৰা ইমদাদুল ইছলামৰ ৰিপৰ্ট, দাস টাৰ্ণৱেভ।